আপোনালোকে বাৰু কেতিয়াবা এনে উৎসৱ দেখিছেনে য'ত মানুহতকৈ আগত ৰখা হয় জন্তুক? এনে উৎসৱ য'ত মানুহৰ আকৰ্ষণৰ কেন্দ্ৰ হয় কেৱল জন্তু। ধুনীয়াকৈ সজাই অনা জন্তুবোৰ এবাৰ ওচৰৰ পৰা চোৱা বা এখন ফটো উঠিবলৈ ভিৰ কৰা উৎসৱটোৱে হ'ল ত্ৰিশূৰপুৰম। নমস্কাৰ বন্ধুসকল, এইচেন হেঁপাহ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। নজনাটো জনাৰ আৰু নেদেখাটো চোৱাৰ হেঁপাহেৰে মই আজি আপোনালোকক দেখুৱাব খুজিছোঁ দক্ষিণ ভাৰতৰ কেৰেলা ৰাজ্যৰ ত্ৰিশূৰ চহৰত অনুষ্ঠিত হোৱা ত্ৰিশূৰপুৰম বা হস্তী মহোৎসৱ। মেধামণিষাৰে এই কমাৰ খালত নিতে নিতে গঢ়ে সপোনক। বিভিন্ন প্ৰশাসনিক সেৱাৰ প্ৰস্তুতিৰ বাবে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ সপোনৰ প্ৰতিষ্ঠান বৰঠাকুৰ আইএছ একাডেমী। ত্ৰিশূৰপুৰম কেৰেলা ৰাজ্যৰ ত্ৰিশূৰ চহৰত অনুষ্ঠিত হোৱা হিন্দুসকলৰ বাৰ্ষিক মহোৎসৱ। ৰাজ্যখনৰ সকলো জনসাধাৰণ আকৰ্ষিত হৈ একত্ৰিত হোৱা এই মহোৎসৱ চহৰখনৰ মাজভাগৰ কেকেনাডুমালাৰ ৱাৰকুননাথন মন্দিৰত মালায়ালাম মাঘ মাহৰ পূৰৱ তিথিত অনুষ্ঠিত হয়। এই মহোৎসৱ পোনপ্ৰথমে চক্থন তাম্পুৰাণ নামেৰে জনাজাত কোচিনৰ মহাৰাজা ৰাম বৰ্মাই আৰম্ভ কৰিছিল। ৰাজ্যখনৰ সকলো মন্দিৰৰ পুৰোহিতসকল একত্ৰিত হৈ শিৱ আৰাধনা কৰা এই মহোৎসৱৰ অন্য এক আকৰ্ষণ হ'ল পৰম্পৰাগত বাদ্যযন্ত্ৰৰ বাজানা অনুষ্ঠান। একেলগে প্ৰায় 10,000 বাজকে বজোৱা বাদ্যৰ তালে তালে উলিওৱা হয় ৰাজ্যখনৰ সকলো প্ৰান্তৰ পৰা সুসজ্জিত কৰি অনা হস্তীৰ মেলা। ময়ূৰ পাখি, ৰঙীন কাপোৰ, আ অলংকাৰে সুসজ্জিত কৰি উলিওৱা হাতীৰ মেলাখন চাবলৈ ভাৰতবৰ্ষৰ উপৰিও দেশ বিদেশৰ বিভিন্ন পৰ্যটকে এই মহোৎসৱত ভিৰ কৰে। 7 দিন ধৰি চলা এই মহোৎসৱৰ শেষৰ দিনা সন্ধ্যালৈ ফটকা ফুটোৱা পৰম্পৰাই এক বিশেষ আকৰ্ষণ বৃদ্ধি কৰে ত্ৰিশূৰপুৰমৰ। প্ৰায় 30 মিনিট ধৰি ফটকা ফুটোৱা ৰঙীন চমকে ৰাজ্যখনৰ সকলো নাগৰিককে মোহাচ্ছন্ন কৰি আহিছে। বন্ধুসকল, মোৰ এই ভিডিঅ'টো যদি ভাল লাগে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই।